আপুনিও আপোনাৰ ঘৰৰ যিটো LED বাল্ব হয় সেইটো ঘৰতে বনাব পাৰিব যদি মোৰ এই ভিডিঅ'টো চাই আছে। মই যিটো নেকি আপোনাৰ সৰু এটা বগা বস্তু এটা দেখুৱাইছোঁ, এইটো হৈছে ইয়াৰ ভিতৰত থকা এটা বাল্ব কম্পোনেণ্ট হয়। এইটোক ফিউজ হোৱাৰ কাৰণে সেইকেইটা উৰি গৈছে, কাৰণ ইয়াতে 3টা পইণ্ট মিচিং হৈছে। এই মিচিং পইণ্টখিনি মই ইয়াৰ এই ভিডিঅ'ৰ জৰিয়তে জাম্পাৰ কৰি দেখুৱাইছোঁ আৰু বাল্বটো জ্বলাই দেখুৱাম। চ' কাষ্টমাৰে দিছিলে মোক, মই কম সময়ৰ ভিতৰতে আপোনাক সেই বাল্বটো ৰিপেয়াৰ কৰি দেখুৱাই দিছোঁ। চ' ভিডিঅ'টো শেষলৈ চাব। যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই আৰু যিমান পাৰে লগৰ লগত শ্বেয়াৰ কৰক, যাতে এনেধৰণৰ ভিডিঅ' মোৰ এই চেনেলৰ জৰিয়তে পাই থাকিব পাৰে। চ' মই ইয়াতে মই আপোনাৰ শ্বৰ্ট কৰিব বিচাৰিছোঁ। য'ত বাল্বটো থাকে সেই জেগাত বাল্বখিনি মই নলগোৱাকৈ, মানে LED যিটো নেকি কম্পনেণ্ট হয় সেইটো নলগোৱাকৈও মই এই বাল্বটো বনাব চেষ্টা কৰিছোঁ, কাৰণ ইয়াতে 9 ভোল্টৰ পাৱাৰ দিব লাগে। চ' মই ইয়াতে শ্বৰ্ট কৰাই ভল্টেজখিনি পাছ কৰি দিছোঁ। বৰ্তমান মোৰ জাম্পাৰ হৈ গৈছে। চ' ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। জাম্পাৰ শ্বৰ্ট হোৱাৰ পাছতে মই আপোনালোকক এতিয়া চেক কৰি দেখুৱাই দিছোঁ। চাওক, ভিডিঅ'টো আমাৰ বাল্বটো আমাৰ হৈ গৈছে। চ' এতিয়া মই বাল্বটো চেক কৰি দিছোঁ। এয়া চাওক, বাল্ব অলৰেডি হৈ গৈছে। চ' থেংক ইউ ফৰ ৱাচিং। বাই বাই।